নমস্কাৰ ইয়াৰ আগৰ ভিডিঅ'টোত আমি ডিসকাস কৰিছিলো could would should may আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিম must must be must have been আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো বা কি অৰ্থত আমি ব্যৱহাৰ কৰিম আজি কিছুদিন ধৰি মোৰ স্বাস্থ্যজনিত কাৰণবশতঃ আপোনালোকৰ বাবে এই ক্লাছটো মই কন্টিনিউ কৰিব পৰা নাছিলো এতিয়াৰ পৰা আপোনালোকে ৰেগুলাৰ ভিডিঅ' পাব সো আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰো আৰু যদি মাষ্টৰ এই কথাখিনিৰ বিষয়ে শুনি ভাল পায় বা শিকি ভাল পায় তেতিয়াহলে প্লিজ ভিডিঅ'টো লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰে প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব সো আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰো এতিয়া প্ৰথম কথা হল মাষ্ট আমি কি অৰ্থত ব্যৱহাৰ কৰো যেতিয়া আমি কোনো এটা বাক্যত মাষ্ট ব্যৱহাৰ কৰিবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত সদায় মনত ৰাখিব মাষ্টটোৱে সদায় কম্পালচন বুজাব আপোনাৰ অব্লিগেশনৰ কথা ক'ব আপুনি কৰিবই লাগিব আপুনি কৰিবই লাগে এনে ধৰণৰ যেতিয়া অৰ্থ প্ৰকাশ কৰিবলৈ যাব তেনেকুৱা ক্ষেত্ৰত আপোনালোকে মাষ্ট ব্যৱহাৰ কৰিব লাগিব আপুনি যেতিয়া বাক্যটোৰ দ্বাৰা ক'ব যে তুমি তোমাৰ মা দেউতাৰ লগত থাকিবই লাগে তুমি তোমাৰ মা দেউতাৰ লগত থাকিবই লাগে সো তেনেকুৱা ক্ষেত্ৰত আপুনি মাষ্ট ইউজ কৰিব লাগিব আপুনি সেই বাক্যটো পাষ্টটো ক'ব পাৰে আপুনি ক'ব পাৰে যে তুমি মা দেউতাৰ লগত থাকিবই লাগিছিল তুমি মা দেউতাৰ লগত থাকিবই লাগিছিল এনেকুৱা ক্ষেত্ৰত আমি মাষ্ট ইউজ কৰো যেতিয়া থাকিবই লাগে বা থাকিবই লাগিছিল বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি মাষ্ট ইউজ কৰিম এই কনসেপ্টটো মনত ৰাখি লওক এই কনসেপ্টটো মনত ৰখাৰ পাছত আপোনালোকক মই যিখিনি অন্য কনসেপ্ট দি যাম এই সেন্টেন্স খিনিৰ দৰে আপোনালোকে বিভিন্ন বাক্য ফৰ্ম কৰিবলৈ ক'বলৈ যত্ন কৰিব তেতিয়া আপোনালোকৰ বাবে মাষ্টৰ কনসেপ্টটো একেবাৰে সহজ হৈ পৰিব সো প্ৰথম চাও আমি মাষ্ট আমি কি অৰ্থত ব্যৱহাৰ কৰো যেতিয়া আমি বাক্যটোৰ দ্বাৰা জোৰ দি ক'বলৈ যাওঁ তুমি এক্সামটো পাস কৰিবই লাগিব তুমি এইটো কাম কৰিবই লাগিব সো এনে ধৰণে ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি মাষ্ট ইউজ কৰো সো মাষ্ট যেতিয়া ইউজ কৰো সাবজেক্টৰ পাছত মাষ্ট ইউজ কৰিম আৰু মাষ্টৰ পাছত আমি ভাৰ্বৰ সদায় ফাৰ্স্ট ফৰ্ম হে ব্যৱহাৰ কৰিম মাষ্টৰ পিছত সদায় মনত ৰাখিবা ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম ব্যৱহাৰ হ'ব সো দুটা এক্সাম্পল আছে এক্সাম্পল দুটা চাওক সো ফাৰ্স্ট এক্সাম্পল কি কৈছে চাওক you must pass the exam you must pass the exam you must তুমি কৰিবই লাগিব কি কৰিব লাগিব pass the exam তুমি এক্সামটো পাস কৰিবই লাগিব তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো you must pass the exam ঠিক আছে নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে she must help me তাই মোক সহায় কৰিবই লাগিব তাই মোক সহায় কৰিবই লাগিব কম্পালচনৰ কথা কৈছো তুমি মোক সহায় কৰিবই লাগিব বা তাই মোক সহায় কৰিবই লাগিব যেতিয়া আমি কম্পালচনৰ কথা ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি মাষ্ট ব্যৱহাৰ কৰো এতিয়া আপোনালোকে নিশ্চয় গম পালে মাষ্ট আমি কেনে ধৰণে ব্যৱহাৰ কৰো এতিয়া চাও আমি মাষ্ট বি আমি কি অৰ্থত ব্যৱহাৰ কৰিম যেতিয়া আমি বাক্যটোৰ দ্বাৰা কম যে তেওঁ ঘৰতেই থাকিব লাগিব ধৰক আজি সানডে তাতে তেওঁ অফিচলৈ নাযায় তেওঁ ঘৰতে থাকিব সো আপোনাক কোনোবাই সুধিছে তেখেত ক'ত আছে বাৰু আপুনি কৈছে যে আজি সানডে তেওঁ ঘৰতেই থাকিব লাগিব তেনে ক্ষেত্ৰত আপুনি বাক্যটোত মাষ্ট বি ইউজ কৰিব আৰু এই বাক্যটোত কোনো ভাৰ্ব নাথাকে তেতিয়া আপুনি ক'ব হি মাষ্ট বি এট হোম সো এনে ধৰণে আমি বাক্যখিনি ক'ব লাগিব হি মাষ্ট বি এট অফিস তেওঁ অফিসতেই থাকিব লাগিব বা নাও মানে এতিয়া সো আপুনি ধৰক কোনোবাজন ব্যক্তিৰ কথা সুধিছে যে তেওঁ ক'ত আছে বাৰু তেওঁখেতে কৈছে যে তেওঁটো চাকৰি কৰে তেওঁ অফিসতেই থাকিব লাগিব তেওঁ এই মুহূৰ্তত অফিসতেই থাকিব লাগিব তেতিয়া আপুনি বাক্যটো ক'ব হি মাষ্ট বি এট অফিস নাও তেওঁ অফিসতেই এই মুহূৰ্তত থাকিব লাগিব ঠিক আছে নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে হি মাষ্ট বি উইথ হাৰ ফ্ৰেন্ডস সো বাক্যটো চাওক কি কৈছে হি মাষ্ট বি উইথ হিজ ফ্ৰেন্ডস সৰি মই ভুলতে হাৰ কৈ পাইছিলো হি মাষ্ট বি উইথ হিজ ফ্ৰেন্ড তেওঁ নিজৰ বন্ধু বান্ধৱৰ লগতেই থাকিব লাগিব সো পাক্কা মানে আপুনি তেওঁ মানে তেখেতৰ বন্ধু বান্ধৱৰ লগত আছে বুলি আপুনি নিশ্চিত আপুনি পাক্কা তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো কৈছে হি মাষ্ট বি উইথ হিজ ফ্ৰেন্ডস তেওঁ তেখেতৰ বন্ধু বান্ধৱৰ লগতেই থাকিব লাগিব ধৰক আপুনি এজন মানুহ দেখিলে মানুহজন দেখাত খুব ধনী মানুহ নিচিনা লাগিছে তেখেতৰ ওচৰত একদম লাক্সাৰি কাৰ আছে ডাঙৰ বিল্ডিং আছে ফ্ল্যাট আছে সো তেনেকুৱা ক্ষেত্ৰত আপুনি কৈছে যে তেওঁ এজন ধনী মানুহ হ'বই লাগিব সো আমি আগৰ বাক্যকেইটাত কৈছিল তেওঁ অফিসত থাকিবই লাগিব তেওঁ নিজৰ বন্ধু বান্ধৱৰ লগতে থাকিব লাগে
এনে ধৰণৰ অৰ্থৰ কাৰণে আমি must be ইউজ কৰিছিলো এতিয়া আমি এই বাক্যবোৰত ইউজ কৰিম must be তেওঁ এজন ধনী মানুহ হ'বই লাগিব এনে ধৰণে যেতিয়া আমি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি must be ইউজ কৰো অলৰেডি মই কৈ আহিল যে ধনী মানুহজন দেখিলে তেখেতৰ ওচৰত আপুনি এখন লাক্সাৰি কাৰ দেখিছে ফ্ল্যাট দেখিছে তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো ক'ব he must be a rich man he must be a rich man তেওঁ এজন পাক্কা ধনী মানুহ হ'ব লাগিব তেওঁ এজন পাক্কা ধনী মানুহ হ'ব লাগিব বা তেওঁ এজন ধনী মানুহ হ'বই লাগিব তেনেকুৱা অৰ্থত আমি বাক্যটো কৈছো he must be a rich man ঠিক আছে এতিয়া আমি চাও must be ৰ লগত আমি verb ইউজ কৰো আৰু verbৰ continuous form ইউজ কৰো must be আৰু verbৰ continuous form প্ৰথমতে subject তাৰ পিছত must be তাৰ পিছত verbৰ continuous form আমি কি অৰ্থত কোনটো সিচুৱেচনত ইউজ কৰিম যেতিয়া আমি must be আৰু verbৰ continuous form ইউজ কৰিম তেতিয়া বাক্যটোৱে বৰ্তমান সময়ত কোনো এটা কাম কৰি থাকিবই লাগিব এনে ধৰণৰ যেটা অৰ্থ প্ৰকাশ কৰিবলৈ যায় তেনেকুৱা ক্ষেত্ৰত আমি must be আৰু verbৰ continuous form ইউজ কৰিম মই যদি কওঁ মোৰ বন্ধুজনে কি কৰি আছে বুলি মই ধৰ কোনোবা জনক খুদিলো তেতিয়া মোৰ লগৰজনে কৈছে যে তোমাৰ বন্ধুজন এই মুহূৰ্তত তেওঁ টিভি চাই থাকিব লাগিব তেওঁ এই মুহূৰ্তত পাক্কা টিভি চাই আছে তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটোত must be ইউজ কৰিম এই মুহূৰ্তত তেওঁ পাক্কা কিবা এটা কৰি আছে সো প্ৰেজেন্ট টাইমত কন্টিনিউয়াছত কিবা এটা কৰি আছে তেনেকুৱা ক্ষেত্ৰত আমি must be আৰু verbৰ কন্টিনিউয়াছ ফৰ্ম ইউজ কৰিম দুটা এক্সাম্পল আছে এক্সাম্পল দুটা চাওক সো ফাৰ্স্ট এক্সাম্পল চাওক কি কৈছে he must be watching TV বাক্যটো চাওক কি কৈছে he must be watching TV তেওঁ পাক্কা টিভি চাই থাকিব লাগিব এই মুহূৰ্তত তেওঁ পাক্কা টিভি চাই থাকিব লাগিব তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো he must be watching TV আপোনালোকে ইয়াৰ পিছত now ইউজ কৰিব পাৰে he must be watching TV right now এই মুহূৰ্তত তেওঁ পাক্কা টিভি চাই থাকিব লাগিব ঠিক আছে নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে she must be working now she must be working now তাই এই মুহূৰ্তত পাক্কা কাম কৰি থাকিব লাগিব ধৰক আপুনি আপোনাৰ ভন্টিৰ কথা কাৰোবাক কৈছে যে তাই পাক্কা এই মুহূৰ্তত কাম কৰি থাকিব লাগিব তাই ফোন উঠোৱা নাই সো আপুনি আপোনাৰ ভন্টিলে কিবা কাৰণত ফোন কৰিলে ইভিনিং টাইমত তাই ফোন উঠোৱা নাই তেতিয়া আপুনি কৈছে যে তাই পাক্কা কাম কৰি আছে তাই পাক্কা এই মুহূৰ্তত কাম কৰি আছে কৰি থাকিবই লাগিব তেনেকুৱা ক্ষেত্ৰত কৈছে she must be working now তাই এই মুহূৰ্তত পাক্কা কাম কৰি আছে এইখিনিতে এটা কথা থাকি গল আমি must be আমি প্যাসিভ ভয়েসটো ইউজ কৰো যিবোৰ বাক্যত must থাকে সেই বাক্যবোৰ যেতিয়া আমি প্যাসিভ কৰিবলৈ যাওঁ তেতিয়া আমি must be ইউজ কৰো সো আমি ক'ব পাৰো যে this book must be read this book must be read এই কিতাপখন পঢ়িবই লাগে কোনে পঢ়িব লাগে তাৰ বিষয়ে মই কোৱা নাই যে মই যদি আপোনাক কওঁ you must read this book you must read this book তুমি আপুনি এই কিতাপখন পঢ়িবই লাগে মই প্যাসিভত ক'লে কেনেদৰে কম মই কম যে this book must be read এই কিতাপখন পঢ়িবই লাগে ঠিক আছে আমি এটা must have লৈ যাওঁ must have আমি দুটা সিচুৱেচনত ইউজ কৰো প্ৰথম সিচুৱেচনটো হ'ল past আৰু নেক্সট সিচুৱেচনটো হ'ল present past আৰু present দুইটা সিচুৱেচনৰ কাৰণে আমি must have ইউজ কৰিব পাৰো আমি must have কেনেদৰে ইউজ কৰিম pastৰ কাৰণে আমি প্ৰথমতে চাওঁ pastৰ কাৰণে যেতিয়া আমি must have ইউজ কৰিবলৈ যাওঁ বাক্যটোৱে বুজায় যে অতীতত এই কামটো কৰিবই লাগিছিল অতীতত কোনো এটা কাম কৰিবই লাগিছিল বুলি ক'বলৈ যাওঁতে আমি must have ইউজ কৰো সো must have ইউজ কৰোতে সদায় মনত ৰাখিব সাবজেক্টৰ পাছত must have ইউজ হ'ব আৰু তাৰ পাছত যেটো verb আহিব verbটো সদায় verbৰ থাৰ্ড ফৰ্ম হিচাপেহে ব্যৱহাৰ কৰিব লাগিব must have ৰ পিছত আমি যেটো verb ইউজ কৰিম verbটো সদায় থাৰ্ড ফৰ্মত ইউজ হ'ব সো এটা বাক্য আছে চাওক বাক্যতে কি কৈছে she must have met him yesterday she must have met him yesterday বাক্যতে কি কৈছে তাই তেওঁক যোৱাকালি লগ কৰিবই লাগিছিল পাক্কা কৰিবই লাগিছিল সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো she must have met him yesterday she must have met him yesterday তাই তেওঁক যোৱাকালি লগ কৰিবই লাগিছিল ঠিক আছে নেক্সট সেন্টেন্স চাওক নেক্সট সেন্টেন্স কি কৈছে it must have rained বাক্যটো চাওক কি কৈছে it must have rained yesterday যোৱাকালি পাক্কা বৰষুণ দিছিলে বা যোৱা ৰাতি পাক্কা বৰষুণ দিছিলে বুলি কওঁতে আপুনি last night বুলি ক'ব it must have rained yesterday ঠাইত আপুনি ক'ব পাৰে last night it must have rained last night যোৱা ৰাতি পাক্কা বৰষুণ দিছিলে আপুনি কেনেদৰে ক'ব যোৱা ৰাতি পাক্কা বৰষুণ দিছিলে বুলি আপুনি ৰাতিপুৱা শুই উঠি গৈ চোতালত পানী দেখিছে তেতিয়া আপুনি ক'ব it must have rained yesterday ঠিক আছে এটা নেক্সট সেন্টেন্স আছে নেক্সট সেন্টেন্স চাওক কি কৈছে she must have
passed বাক্যটো সব কি কৈছে she must have passed the exam তাই এক্সামটো পাক্কা পাস কৰিবই লাগিছিল পাস কৰাটো একদম মানে অত্যন্ত জৰুৰী আছিল তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো she must have passed the exam তাই এক্সামটো পাস কৰিবই লাগিছিল এই বাক্যকেইটা চক যিকেইটা ভার্ব ইউজ কৰিছো ভার্ব কেইটা আমি থাৰ্ড ফৰ্মত ইউজ কৰিছো প্ৰথম বাক্যটোত meet টো আমি met কৰিছো সেকেন্ড বাক্যটোত rain টো rained কৰিছো আৰু থাৰ্ড বাক্যটোত আমি pass টো passed কৰিছো এনে ধৰণে আমি past tense বুজাবৰ বাবে must have ব্যৱহাৰ কৰো এটা আমি প্ৰেজেন্টত চাও প্ৰেজেন্টত আমি কেনেদৰে ব্যৱহাৰ কৰিম প্ৰেজেন্টটো আমি must have ব্যৱহাৰ কৰিব পাৰো সো প্ৰেজেন্টত যেতিয়া আমি must have ব্যৱহাৰ কৰিবলৈ যাও তেনেকুৱা ক্ষেত্ৰত বাক্যটো বুজা যায় পাক্কা তেওঁৰ ওচৰত এই বস্তুটো থাকিব লাগিব বাট থাকিবই লাগিব এনেকুৱা ক্ষেত্ৰত আমি এনে ধৰণে বাক্যবোৰ যেতিয়া ক'বলৈ যাও তেনেকুৱা ক্ষেত্ৰত আমি must have প্ৰেজেন্টৰ কাৰণে ব্যৱহাৰ কৰো প্ৰেজেন্টৰ কাৰণে যেতিয়া আমি must have ব্যৱহাৰ কৰো তাৰ পিছত কোনো আমি verb ইউজ নকৰো তাৰ পিছত আমি এটা অবজেক্ট ব্যৱহাৰ কৰো must have ৰ পিছত আমি এটা অবজেক্ট ব্যৱহাৰ কৰিম সো কেইটামান এক্সাম্পল আছে এক্সাম্পল কেইটা চাওক সো ফাৰ্স্ট এক্সাম্পল কি কৈছে he must have so many friends so বাক্যটো সব কি কৈছে he must have তেওঁ পাক্কা আছে মানে থাকিবই লাগিব তেওঁ বহুত বন্ধু বান্ধৱী থাকিবই লাগিব ধৰক আপুনি তেখেতক আজি কোনোবা এজনৰ লগত দেখে অহা কাইলৈ কোনোবা এজনৰ লগত দেখিব এনে ধৰণে লগ পাই থাকে সো তেতিয়া আপুনি অনুমান কৰিছে যে তেওঁৰ ওচৰত পাক্কা বহুত বন্ধু বান্ধৱী আছে তেতিয়া আপুনি বাক্যটো ক'ব he must have many friends তেওঁৰ পাক্কা বহুত বন্ধু বান্ধৱী আছে ঠিক আছে নেক্সট সেন্টেন্স কি কৈছে she must have lot of money so বাক্যটো কি কৈছে she must have পাক্কা তাইৰ ওচৰত থাকিবই লাগিব কি থাকিব লাগিব lot of money পাক্কা তাইৰ ওচৰত বহুত টকা পইচা থাকিব লাগিব আপুনি ছোৱালীজনীক দেখিলে যে তাই এখন একদম BMW বা এখন লাক্সাৰি কাৰ লৈ ঘূৰি ফুৰিছে সো তেতিয়া আপুনি অনুমান কৰিছে যে পাক্কা এই ওচৰত ঢেৰ টকা আছে একদম নিশ্চিত আপুনি এই ওচৰত ঢেৰ টকা আছে সো তেতিয়া আপুনি বাক্যটো ক'ব she must have lot of money তাই পাক্কা বহুত টকা থাকিব লাগিব এতিয়া যেটো সেন্টেন্স চাম এই 13 নম্বৰৰ যেটো সেন্টেন্স এই সেন্টেন্সটো এনে ধৰণে বুজায় তুমি এই কামটো কৰিবৰ বাবে তোমাৰ ওচৰত এই বস্তুটো থাকিবই লাগিব এনে ধৰণে যেতিয়া আপুনি বাক্যখিনি ক'বলৈ যায় তেনেকুৱা ক্ষেত্ৰটো আমি must have ব্যৱহাৰ কৰো সো আমি যদি এটা বাক্য কওঁ যে এই বাক্যটোক আমি ক'ব পাৰো যে you must have a bike তোমাৰ এখন বাইক থাকিবই লাগিব কি কৰিবলৈ থাকিব লাগিব you must have a bike to do this job to get this job so বাক্যটো কি কৈছে চাওক you must have a bike তোমাৰ এখন বাইক থাকিবই লাগিব কি কৰিবলে to get this job এই কামটো পাবৰ বাবে তোমাৰ ওচৰত এখন পাক্কা বাইক থাকিবই লাগিব তোমাৰ ওচৰত এখন বাইক থাকিবই লাগিব এই জবটো পাবৰ বাবে সো এনে ধৰণে আমি must have present tenseৰ বাবে ব্যৱহাৰ কৰো এতিয়া চাও আমি must have been must have been আমি বিভিন্ন অৰ্থৰ কাৰণে ব্যৱহাৰ কৰো প্ৰথম মিনিংটো হ'ল must have been আমি প্যাসিভ ভয়েসৰ কাৰণে ব্যৱহাৰ কৰো যিবোৰ বাক্য আমি must have ইউজ কৰি ফৰ্ম কৰিব পাৰো হে বাক্যবোৰ যেতিয়া আমি প্যাসিভ ভয়েসত ক'ব লগা হয় বা ক'বলৈ যাও তেনেকুৱা ক্ষেত্ৰত আমি must have been ব্যৱহাৰ কৰো সো এটা এক্সাম্পল আছে এক্সাম্পল চাওক সো ফাৰ্স্ট এক্সাম্পলটো কি কৈছে the glass must have been broken গ্লাসটো পাক্কা ভঙা হৈছিল সো বাক্যটো কি কৈছে the glass must have been broken গ্লাসটো পাক্কা ভঙা হৈছিল বা আমি ক'ব পাৰো the window must have been broken খিৰিকীখন পাক্কা কোনোবাই ভাঙিছিল মানে কোনে ভাঙিছিল তাৰ বিষয় মই উল্লেখ কৰা নাই যদি মই কওঁ you must have broken the window তুমি পাক্কা খিৰিকীখন ভাঙিবই লাগিছিল বুলি কৈছো সো মই যদি বাক্যটো প্যাসিভত কওঁ the window must have been broken খিৰিকীখন ভাঙিবই লাগিছিল এনে ধৰণৰ অৰ্থ বা প্যাসিভ ভয়েসত ক'বলৈ যাওঁতে আমি must have ৰ লগত been ব্যৱহাৰ কৰো এতিয়া চাও আমি নেক্সট ইউজ টু নেক্সট must be ব্যৱহাৰ কৰি যিবোৰ বাক্য আমি প্ৰেজেন্ট টেন্সৰ বাবে কৈছিলো যিবোৰ বাক্যত আমি প্ৰেজেন্ট টেন্স বুজাবৰ বাবে must be at office এনে ধৰণে যিবোৰ বাক্য কৈছিলো এই বাক্যটো যেতিয়া যদি আমি প্যাসিভত ক'ব লগা হয় তেনে ক্ষেত্ৰত আমি must have been ব্যৱহাৰ কৰো এই বাক্যটো কি কৈছে he must be at office তেওঁ পাক্কা অফিসত থাকিব লাগিব এই মুহূৰ্তত তেওঁ পাক্কা অফিসত থাকিবই লাগিব বা পাক্কা অফিসতে আছে এনে ধৰণৰ যেতিয়া আমি বাক্য ক'বলৈ যাও এই বাক্যবোৰ যদি আমি অতীতত ক'ব লগা হয় সেই সময়ত তেওঁ পাক্কা অফিসতে আছিল বুলি ক'ব লগা হয় তেতিয়া আমি must have been ব্যৱহাৰ কৰিম সো
First example is first example she must have been at home. She must have been at home. Tai pakka ghorote asil. She must have been at home at that time. Ami kobo paro. She must have been at home at that time. He homoy tai pakka ghorote asil. So tenekwa orthot ami must have been bebohar korilu. Thik ase next sentence usok next sentence ki koise. He must have been really exhausted. So by kore sa ki koise he must have been teo pakka asil ki asil really exhausted. Teo pakka khub bhagorua asil. Pastot koisu moi he must have been really exhausted. Teo অতীতত মানে খুব ভাগৰুৱা আছিল পাক্কা খুব ভাগৰুৱা আছিল সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো he must have been really exhausted ঠিক আছে এতিয়া আমি চাম must have been or next এটা next use to হল must have been or লগত আমি verb use কৰো verb to সদায় continuous formত use কৰো must have been subject ৰ পিছত must have been ৰ পিছত যেটো verb use কৰিম সেই verb to আমি continuous formত use কৰিম তেতিয়া বাক্যটো বুজাব যে অতীতত এই কামটো কৰি থাকিবই লাগি অতীতত কোনো এটা কাম কৰি থাকিবই লাগিছিল বুলি বুজাবলৈ যাওঁতে আমি must have been আৰু ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম ব্যৱহাৰ কৰিম সো দুটা এক্সাম্পল আছে এক্সাম্পল দুটা চাওক ফাৰ্স্ট এক্সাম্পল চাওক কি কৈছে She must have been talking over phone last night. She must have been talking over phone last night. By kore saki koise. She must have been talking. Tai pakka jorati kotha pati asil. She must have been talking. Tai pakka jorati kotha pati asil over phone. Tai phonot jorati pakka kotha pati asil. Dhorok apuni beleg eta roomot hui ase. So apuni rati kunubai kotha pati thoka hunise. So ratipo apuni bhabise je kune kotha pati asile ba apunak kunubai hudile je etu ki hoisile. Tetia apuni koise je she must have been talking over phone. Pakka tai phonot kotha pati asile. Joarati pakka tai phonot kotha pati asile. Mane otitot kamtu soli asile. So tenekwa khetrot ami must have been aru verb continuous form use koro. Thik ase next sentence chok. Next sentence ki koise He must have been watching a movie. So by kore saki koise he must have been watching a movie. Teo pakka ekhon cinema sai asile. He must have been watching তেওঁ পাক্কা চাই আছিল কি চাই আছিল এ মুভি এখন সিনেমা চাই আছিল ধৰক আপুনি তেখেতলে ফোন কৰি আছিল তেখেতে ফোন উঠোৱা নাই আপুনি গম পাইছে তেখেতে যেতিয়া সিনেমা চাই থাকে বা মুভি চাই থাকে তেতিয়া ফোন নুঠায় যেতিয়া তেখেতে ফোন নুঠালে তেতিয়া আপুনি নিশ্চিত হৈ পৰিলে যে তেতিয়া আপুনি কৈছে যে হি মাষ্ট হেভ বিন ওয়াচিং এ মুভি তেওঁ পাক্কা এখন সিনেমা চাই আছিল সো তেনেকুৱা ক্ষেত্ৰত আমি মাষ্ট হেভ বিন অতীতত কোনো এটা কাম চলি আছিল বুলি পাক্কা চলি আছিল বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত মাষ্ট হেভ বিন আৰু verb continuous form use কৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি must be must have been কেনেদৰে ইংৰাজী বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু যদি আপোনালোকৰ মাইন্ডত কিবা টপিক আছে দেন লেট মি নো ইন দা কমেন্ট বক্স বিলো আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰে প্লিজ সাবস্ক্ৰাইব কৰিলে অল নোটিফিকেশন অন কৰি লব মই যেতিয়াই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নোটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব Thank you for watching this video.